প্ৰিয় ভিউৱাৰ্ছসকল, কুইজিং অসমলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আছাম পুলিচ কাউণ্টডাউন ছিৰিজৰ চতুৰ্থটো ভিডিঅ' আজি লৈ আহিছোঁ আৰু আজিৰ বিষয় অসমৰ কলা সংস্কৃতি। অসমৰ কলা সংস্কৃতি জগতৰ কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ে সৈতে ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। তেন্তে আহক আজিৰ ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। ফাৰ্ষ্ট কুৱেশ্যন, অম্বুবাচী মেলা কোনখন তীৰ্থস্থানত অনুষ্ঠিত হয়? আৰু ইয়াৰ উত্তৰ হৈছে কামাখ্যা মন্দিৰ। কামাখ্যা মন্দিৰ নীলাচল পাহাৰত অৱস্থিত। ইয়াতে প্ৰতি বছৰে আহাৰ মাহৰ 7 দিনৰ দিনা অম্বুবাচী উৎসৱ আয়োজন কৰা হয়। ঠাইভেদে অম্বুবাচীক আমতি, আমেথি, হাট আদি বুলিও কোৱা হয়। নেক্সট কুৱেশ্যন নম্বৰ 2, 1746 চনত স্বৰ্গদেউ প্ৰমত্ত সিংহই নিৰ্মাণ কৰোৱা ৰংঘৰটো কোনখন ঐতিহাসিক পথাৰত অৱস্থিত? আৰু ইয়াৰ উত্তৰ হৈছে ৰূপহী পথাৰ। আৰু এই ৰূপহী পথাৰতে বিহুক ৰাজকীয় মৰ্যাদা দিয়া হৈছিলে। গতিকে এক্সাম পইণ্ট অফ ভিউৰ পৰা অতি নেক্সট কুৱেশ্যন নম্বৰ 3, কোন তাৰিখে সত্ৰীয়া সংস্কৃতি দিৱস পালন কৰা হয়? আৰু ইয়াৰ উত্তৰ হৈছে 15 নৱেম্বৰ। কিয়নো 2002 চনৰ 15 নৱেম্বৰত সংগীত নাটক একাডেমীয়ে সত্ৰীয়া নৃত্যক শাস্ত্ৰীয় নৃত্যৰ স্বীকৃতি প্ৰদান কৰিছিলে। আৰু সেই সময়ত সংগীত নাটক একাডেমীৰ সভাপতি আছিলে ডক্টৰ ভূপেন হাজৰিকা, আৰু সংগীত নাটক একাডেমীৰ সভাপতি হোৱা একমাত্ৰ ব্যক্তিজন হ'ল ডক্টৰ ভূপেন হাজৰিকা। এটি অনুৰোধ, যিসকল ভিউৱাৰ্ছে এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু পূৰ্বৰ ভিডিঅ'ৰ লিংকসমূহ আমাৰ ডেছক্ৰিপশ্যন বক্সত শ্বেয়াৰ কৰা আছে, আপোনালোকে চাব পাৰিব। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 4, 1983 চনত ওজাপালি আৰু দেওধনী নৃত্যৰ বাবে কোনজন ব্যক্তিলৈ সংগীত নাটক একাডেমী বঁটা আগবঢ়োৱা হৈছিল? আৰু ইয়াৰ উত্তৰ হৈছে ললিত চন্দ্ৰ ওজা। কুৱেশ্যন নম্বৰ 5, আঘোণ মাহৰ পূৰ্ণিমাত নামনি অসমত কোনটো লোক উৎসৱ পালন কৰা হয়? আৰু ইয়াৰ উত্তৰ হৈছে মহোহো বা মহ খেদা উৎসৱ। আঘোণ মাহৰ পূৰ্ণিমাৰ সন্ধিয়া গাঁৱৰ গৰখীয়া আৰু চেমনীয়া ল'ৰাই হাতত বাঁহৰ টুকুন বা লাঠি লৈ মানুহৰ চোতালে চোতালে গৈ ঘূৰি ঘূৰি গীত গায়। লোকবিশ্বাস মতে মহোহো নৃত্য গীত কৰিলে মহৰ উপদ্ৰৱ কমে বুলি বিশ্বাস প্ৰচলিত। কুৱেশ্যন নম্বৰ 6, প্ৰাচীন অসমত পোনপ্ৰথমে কোনজন ব্যক্তিক জাপিৰে আদৰণি জনোৱা হৈছিল? আৰু ইয়াৰ উত্তৰ হ'ল হিউৱেন চাং। চীনা পৰিব্ৰাজক হিউৱেন চাঙক প্ৰাচীন কামৰূপত প্ৰৱেশ কৰোঁতে কামৰূপ নৃপতি কুমাৰ ভাস্কৰ বৰ্মনে জাপিৰে আদৰণি জনাইছিল। এনেকৈ আৰম্ভ হৈছিল এক ঐতিহাসিক পৰম্পৰা। এইখিনিতে আমি অতিৰিক্তভাৱে সংযোজন কৰিছোঁ জাপিৰ বিষয়ে। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই জাপি নৃত্য জয়মতী বোলছবিত অন্তৰ্ভুক্ত কৰিছিলে, আৰু যাৰ জৰিয়তে অসমৰ জনমানসত অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনত জাপিয়ে বহল প্ৰচাৰ মৰ্যাদা পাইছিলে। আৰু ছবিখনত বড়ো কছাৰী মূলীয় এই জাপি নৃত্যটো পৰিৱেশন কৰিছিলে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই। কুৱেশ্যন নম্বৰ 7, 1470 খ্ৰীষ্টাব্দত ফাগুনৰ পূৰ্ণিমা তিথিত শ্ৰীমন্ত শংকৰদেৱে বৰদোৱাত পোনপ্ৰথমবাৰৰ বাবে কোনটো উৎসৱৰ পাতনি মেলিছিল? আৰু ইয়াৰ উত্তৰ হৈছে দৌল উৎসৱ, যাক ফাকুৱা বুলিও কোৱা হয়। আৰু বৰ্তমান অসমৰ বৰদোৱা আৰু বৰপেটাত এই উৎসৱ উলহ মালহেৰে পালন কৰা হয়। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 8, ৰাজানী গব্ৰা আৰু হানি গব্ৰা অসমৰ কোনটো জনগোষ্ঠীৰ উৎসৱ? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ডিমাচা। আৰু ডিমাচাসকলে নিজকে ডিমা নৈ পাৰৰ লোক বুলি কয়, অৰ্থাৎ ডিমাচা ভাষাত ধনশিৰি নৈ অন্য এটা নাম হৈছে ডিমা। তেওঁলোকে ডিমাচা মানে ডিমা নৈ পাৰৰ লোক বুলি নিজকে কয়। আৰু ডিমাচাসকলৰ এটা বিশেষ লোকনৃত্য আছে, নৃত্যটো কোৱা হয় বাই মাই যায়। আৰু এই বাই মাই যায় তেওঁলোকৰ এটা পাৰম্পৰিক লোকনৃত্য। বাই মানে নচা আৰু মাই যায় মানে ধান চলা চালনী, অৰ্থাৎ ঘূৰণীয়া ধানৰ চালনীৰ সৈতে নাচনীয়া নচা নৃত্য। এইটো মূলতঃ যুদ্ধ নৃত্য। কুৱেশ্যন নম্বৰ 9, মাঘ বিহুৰ উৰুকা দিনা চাহ জনগোষ্ঠীৰ লোকসকলে কোনটো উৎসৱ পালন কৰে? আৰু ইয়াৰ উত্তৰ হৈছে টুচু পূজা। টুচু পূজা ইষ্টিৰ প্ৰধান উৎসৱ। টুচুক চাহ জনগোষ্ঠীৰ লোকসকলে শস্যৰ দেৱী হিচাপে পূজা কৰে। আৰু চাহ জনগোষ্ঠীৰ আন এটা অন্যতম উৎসৱ হ'ল কৰম পূজা। চাহ জনগোষ্ঠীৰ অন্যতম এটা প্ৰধান উৎসৱ হ'ল কৰম পূজা। ভাদ মাহৰ শুক্লা একাদশী তিথিত এই উৎসৱ পালন কৰা হয়। কৰম নামৰ গছৰ ডাল পুতি এই পূজা কৰা হয়। কৰম পূজাতে লোকগীত নৃত্যৰ অনুষ্ঠান ঝুমুৰ নচা হয়। এই পূজা কৃষিৰ উৰ্বৰতাৰ সৈতে জড়িত। তেওঁলোকে শাওণ মাহৰ কৃষ্ণ পক্ষৰ পঞ্চমী তিথিত মনসা পূজাও পালন কৰে। নেক্সট কুৱেশ্যন নম্বৰ 10,
মাজুলীৰ শ্ৰী শ্ৰী আউনীআটী সত্ৰত কাতি বিহুৰ উৰুকা নিশা জ্বলোৱা বন্তি গোষ্ঠীক কি নামেৰে জনা যায়? আৰু ইয়াৰ উত্তৰ হৈছে আকাশ বন্তি। আহিন কাতিৰ দুমাহী দিনা সমগ্ৰ মানৱ জাতিৰ কল্যাণৰ বাবে প্ৰতিষ্ঠাৰ কালৰে পৰা শ্ৰী শ্ৰী আউনীআটী সত্ৰই আকাশ বন্তি প্ৰজ্বলন কৰি আহিছে আৰু কাতি বিহু উপলক্ষে সমগ্ৰ মাহটো তেওঁলোকে এই বন্তি প্ৰজ্বলন কৰে। নেক্সট কুৱেশ্যন নম্বৰ 11, অসমৰ সাংস্কৃতিক জগতত কোনজন ব্যক্তিক শোণিত কোঁৱৰ অভিধাৰে পৰিচিত? আৰু ইয়াৰ উত্তৰ হৈছে গজেন বৰুৱা। আৰু গজেন বৰুৱা একাধাৰে চিত্ৰশিল্পী, নৃত্য বিশাৰদ, সাংস্কৃতিক কৰ্মী আছিল। তেওঁ জয়মতী বোলছবিৰ ল'ৰা ৰজাৰ সখীয়েকৰ ভাৱত অভিনয় কৰিছিল। শোণিতপুৰৰ জামুগুৰি হাটৰ বাৰে চহৰীয়া ভাওনাৰ আধুনিক ৰূপকাৰ আছিল গজেন বৰুৱা। আৰু অসমৰ সাংস্কৃতিক জগতৰ অন্যতম এটা গুৰুত্বপূৰ্ণ ইভেণ্ট হ'ল বাৰে চহৰীয়া ভাওনা। আৰু বাৰে চহৰীয়া ভাওনা অনুষ্ঠিত হোৱা স্থলীখনৰ নাম হ'ল পকামোৱা পথাৰ। আৰু এই ভাওনাস্থলীৰ যিটো আৰ্হি, এই আৰ্হিটো পদুম ফুলৰ আৰ্হিত কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 12, স্বৰ্গদেউ ৰুদ্ৰসিংহই গীত নৃত্যৰ তদাৰক আৰু পৰিচালনা কৰিবলৈ কোনটো বিষয় বা পদবীৰ সৃষ্টি কৰিছিলে? আৰু ইয়াৰ উত্তৰ হ'ল গায়ন বৰুৱা। কুৱেশ্যন নম্বৰ 13, কাক কামৰূপী লোকগীতৰ সম্ৰাট বোলা হয়? আৰু ইয়াৰ উত্তৰ হৈছে ৰামেশ্বৰ পাঠক। ৰামেশ্বৰ পাঠকক কামৰূপী লোকগীতৰ সম্ৰাট বোলা হয়, যিদৰে গোৱালপৰীয়া লোকগীতৰ সম্ৰাজ্ঞী বুলি কোৱা হয় প্ৰতিমা পাণ্ডে বৰুৱাক। আৰু 1990 চনত ৰামেশ্বৰ পাঠকক লোকসংগীতৰ বাবে সংগীত নাটক একাডেমী বঁটা প্ৰদান কৰা হৈছিলে। লগতে তেখেতৰ পত্নী ধনদা পাঠকো কামৰূপী লোকগীতৰ বিশিষ্ট শিল্পী। কুৱেশ্যন নম্বৰ 14, খেৰাই পূজা অসমৰ কোনটো জনগোষ্ঠীৰ বসন্তকালীন উৎসৱ? আৰু ইয়াৰ উত্তৰ হৈছে বড়ো। খেৰাই বড়োসকলৰ বসন্তকালীন উৎসৱ। সিজু গছক বাথৌ দেৱতা হিচাপে গণ্য কৰি বড়োসকলে এই পূজা অনুষ্ঠিত কৰে। পূজা পতাৰ সময়ত খেৰাই নৃত্যৰ অনুষ্ঠান আয়োজন কৰা হয়। খেতিৰ সমৃদ্ধিৰ অৰ্থে শিৱক সন্তুষ্ট কৰিবলৈ এই পূজা অনুষ্ঠিত কৰা হয়। বড়োসকলৰ আন এটা জনপ্ৰিয় উৎসৱ হ'ল বৈশাগু। নেক্সট কুৱেশ্যন নম্বৰ 15, তিৱাসকলৰ ডেকা চাঙক কি বুলি জনা যায়? যিহেতু অসমৰ প্ৰায়বিলাক জনগোষ্ঠীৰে তেওঁলোকৰ বিশেষ কিছুমান অনুষ্ঠান থাকে, ঘৰ থাকে, তাৰ ভিতৰত তিৱাসকলো অন্যতম। আৰু এই প্ৰশ্নটো অহাৰ যথেষ্ট সম্ভাৱনা আছে, যিহেতু কিছুদিনৰ পূৰ্বে অসম চৰকাৰে এখন অধিসূচনা যোগে লালংসকলক তিৱা হিচাপে তেওঁলোকে এটা পৰিচয় জ্ঞাপন কৰিছে। গতিকে তিৱাসকলক লৈ প্ৰশ্ন এটা হোৱাৰ যথেষ্ট সম্ভাৱনা থাকেই। গতিকে আৰু ইয়াৰ উত্তৰ হৈছে চামাদি। চামাদি তিৱাসকলৰ সমাজ সংস্কৃতিত এটি অপৰিহাৰ্য অংগ। তিৱা সমাজ আৰু সংস্কৃতিৰ ক্ষেত্ৰখনত চামাদিৰ গুৰুত্ব অসীম। প্ৰাচীন কালৰ পৰা তিৱাসকলৰ মাজত চামাদিৰ পৰম্পৰা প্ৰচলিত। তিৱা ভাষাত চামাদি শব্দটিৰ অৰ্থ হ'ল ডেকা চাং। আৰু তেওঁলোকৰ অন্যতম আকৰ্ষণীয় সাংস্কৃতিক উৎসৱ এটা হ'ল বৰতা উৎসৱ। তিৱাসকলৰ আন কেইটামান লোক উৎসৱ হ'ল চাগ্ৰা মিছাৱা, লাংখুন, ৱানচুৱা। কুৱেশ্যন নম্বৰ 16, জিকিৰৰ স্ৰষ্টা বুলি কাক কোৱা হয়? গতিকে অসমৰ গীতি সাহিত্যলৈ জিকিৰৰ যথেষ্ট গুৰুত্বপূৰ্ণ অৱদান আছে। গতিকে জিকিৰক লৈ প্ৰশ্ন এটা হোৱাৰ খুবেই সম্ভাৱনা থাকে। আৰু ইয়াৰ উত্তৰ হৈছে আজান ফকীৰ। আজান ফকীৰক আজান পীৰ বুলিও কোৱা হয়, চাহ মিলন বুলিও কোৱা হয়। আৰু জিকিৰসমূহ 16-17 শতিকাৰ ভিতৰত ৰচিত। জিকিৰ শব্দৰ অৰ্থ স্মৰণ বা গুণানুকীৰ্তন কৰা। সৰাগুৰি চাপৰিতে আজান ফকীৰে ইছলাম ধৰ্ম সম্বন্ধীয় গীত মাত সৃষ্টিৰ বাবে এই জিকিৰসমূহ ৰচনা কৰিছিল। অন্য এটা জাৰি গীত হ'ল অসমত ইছলাম ধৰ্মীয় পটভূমিত ৰচিত গীত বিশেষ। জাৰি শব্দৰ অৰ্থ হৈছে শোক বা বেজাৰ। দাৰা ফকীৰ আহমেদক জাকিৰ গীতৰ স্ৰষ্টা বুলি আখ্যা দিয়া হয়। আৰু ৰেকিবুদ্দিন আহমেদক কোৱা হয় জিকিৰ সম্ৰাট, যিহেতু তেওঁ জিকিৰ প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে যথেষ্টখিনি কাম কৰিছিলে আৰু তেওঁ জিকিৰ গীত শুনিবলৈ খুব শুৱলা হয়। নেক্সট কুৱেশ্যন নম্বৰ 17, বলিৰজা দুমাহী, হাইদাংগীত আৰু বহুৱা নৃত্য অসমৰ কোনটো জনগোষ্ঠীৰ লোক অনুষ্ঠান? যিহেতু অসমৰ জনজাতিৰ ভিতৰত সোণোৱাল কছাৰীসকলো বিশেষভাৱে উল্লেখযোগ্য আৰু তেওঁলোকৰ টকা নৃত্যটো অসমীয়া সংস্কৃতিলৈ এটা ডাঙৰ অৱদান হয়। বিহুত যিটো টকা বজোৱা হয় তেওঁলোকৰ অৱদান। গতিকে ইয়াৰ উত্তৰ হৈছে সোণোৱাল কছাৰী, হাইদাংগীত আৰু তেওঁলোকৰ বিষয়ে অন্য কিছুমান মই তথ্য ইয়াত অন্তৰ্ভুক্ত কৰিছোঁ। হাইদাংগীত, বহুৱা নৃত্য, জনাদৈ গাভৰু গীত, মণিকোঁৱৰ ফুলকোঁৱৰৰ গীত, এইসমূহ সোণোৱাল কছাৰীসকলৰ প্ৰধান উৎসৱ অনুষ্ঠান। আৰু সোণোৱাল কছাৰীসকলে লোকোৎসৱ বাধ্য পূজা উপলক্ষে চ'ত মাহৰ দ্বিতীয় সপ্তাহৰ দেওবাৰে ৰাতি দেও নমাই সোমবাৰে পূজা পাৰ্বণ অনুষ্ঠিত কৰি পিছদিনা হাইদাং গীত গায়। কুৱেশ্যন নম্বৰ 18, গোৱালপাৰা জিলাত অনাবৃষ্টি দূৰ কৰিবলৈ বৰষুণৰ কামনাৰে আয়োজন কৰা নাৰীকেন্দ্ৰিক পূজা অনুষ্ঠানটো কি নামেৰে পৰিচিত? যেনেকৈ অসমৰ বিভিন্ন ঠাইত অত্যাধিক গৰম হ'লে যেতিয়া বৰষুণ নিদিয়ে বাৰিষা কালত, তেতিয়া ঢেঁকী চুৰ কৰা হয় বা ভেকুলী পূজা পতা হয়। ঠিক তেনেধৰণে অনাবৃষ্টি দূৰ কৰিবলৈ গোৱালপাৰা জিলাতো এটা অনুষ্ঠান পতা হয়, যিটো লোক অনুষ্ঠান। অনুষ্ঠানটোৰ নাম কি হয়? আৰু ইয়াৰ উত্তৰ হৈছে হুদুম দেও পূজা। অনাবৃষ্টিৰ ফলত খেতিপথাৰৰ চিৰাল ফাট দিলে বৰষুণৰ কামনাৰে আউসী ৰাতি হুদু চৰাই এটি ধৰি আনি
পথাৰত সুতি পুতি বান্ধি থৈ ইন্দ্ৰ দেৱতাৰ সন্তুষ্টিৰ অৰ্থে এই পূজা পাতল বা নৃত্যগীত আয়োজন কৰা হয়। এই লোক অনুষ্ঠানত পুৰুষৰ প্ৰৱেশ সম্পূৰ্ণৰূপে নিষিদ্ধ। কুৱেশ্যন নম্বৰ 19 ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম চাহ খোৱাৰ প্ৰথা প্ৰচলন থকা আৰু প্ৰথম চাহ খেতি কৰা জনজাতি কোনটো? আৰু ইয়াৰ উত্তৰ হৈছে চিংফৌ। চিংফৌ অসম আৰু অৰুণাচল দুয়োখন ৰাজ্যতে বসবাস কৰা এটা জনজাতি। 1823 চনত এই জনজাতিৰ নেতা বিছাগাম আৰু নিংৰুংলাক মণিৰাম দেৱানৰ জৰিয়তে সাক্ষাৎ কৰিছিল ব্ৰিটিছ বিষয়া ৰবাৰ্ট ব্ৰুছে। উদ্দেশ্য আছিল চিংফৌসকলে চাহ কিদৰে খায় আৰু চাহ খেতি কেনেকৈ কৰে তাৰ তথ্য সংগ্ৰহ কৰা। আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা অতি দৰকাৰী প্ৰশ্ন। নেক্সট কুৱেশ্যন নম্বৰ 20 অসমত বৌদ্ধমূলীয় জনগোষ্ঠীসমূহে পালন কৰা বসন্তকালীন উৎসৱটোৰ নাম কি? আৰু ইয়াৰ উত্তৰ হৈছে পইচাংকেন। অসমত বসবাস কৰা টাই বৌদ্ধ জনগোষ্ঠীৰ বিশেষকৈ টাই খামতি, টাই ফাকে, টাই আইটন, টাই তুৰুংসকলে বিহুৰ সমসাময়িকভাৱে বসন্ত উৎসৱ পইচাংকেন পালন কৰে। কুৱেশ্যন নম্বৰ 21 কাৰ্বিসকলে অনুষ্ঠিত কৰা মৃতকৰ শ্ৰাদ্ধ অনুষ্ঠানটোৰ নাম কি? যিদৰে মিচিংসকলে দলগাং পালন কৰে শ্ৰাদ্ধ অনুষ্ঠান হিচাপে তেনেদৰে কাৰ্বিসকলে কোনটো অনুষ্ঠান পালন কৰে? আৰু ইয়াৰ উত্তৰ হৈছে চমাংকান। চমাংকান শ্ৰাদ্ধ অনুষ্ঠান বসন্তকালত পতা হয়। এই উৎসৱৰ সৈতে চমাংকান নৃত্যও পৰিৱেশন কৰা হয়। লগতে এই অনুষ্ঠানৰ সৈতে জাম্বিলি আথান নামৰ অন্য এটা অনুষ্ঠানো আয়োজন কৰা হয়। কাৰ্বিসকলৰ জাতীয় উৎসৱ ৰংঘেৰ, কৃষি উৎসৱ হাচা কেকান আৰু কাৰ্বি গীত দমাহী আলোন বোলা হয় তেনেকুৱা গীতক। আৰু কাৰ্বিসকলে মৃতকৰ হৈ কান্দিবলৈ ভাড়াতীয়া হিচাপে মহিলাক নিয়োগ কৰে আৰু যিসকলক উচেপি বুলি কোৱা হয়। এইটো এটা অসমৰ এটা অদ্ভুত ধৰণৰ পৰম্পৰা। আৰু কাৰ্বিসকলক কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই অসমৰ কলমবাজ বুলি অভিহিত কৰিছিলে, কিয়নো তেওঁ কৈছিল কাৰ্বিসকল অসমৰ আটাইতকৈ প্ৰাচীন অধিবাসী। ভিউৱাৰ্ছসকলে আপোনালোকে চাই আছে কুইজিং অসম, জনা আৰু জনোৱাৰ এক নিৰ্ভৰযোগ্য নাম কুইজিং অসম। আমি ভিডিঅ'সমূহত অতিৰিক্ত আৰু অতি লাগতিয়াল বিষয়বস্তু আপোনালোকলৈ আগবঢ়াই আছোঁ। গতিকে আমাৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ চাব। লগতে একে সময়তে আপোনালোকৰ যিবিলাক বন্ধু বান্ধৱীয়ে লিখিত পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাই আছে তেওঁলোকলৈ ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব। পুনৰ লগ পাম অন্য এটা ভিডিঅ'ত। ধন্যবাদ। জয় আই অসম।